নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 25 প্ৰান্তীয় গোট আৰু গণতান্ত্ৰিক অধিকাৰ আজি আমি এই পাঠটিৰ প্ৰশ্নৰ উত্তৰবিলাক আলোচনা কৰোঁ আহা এই পাঠ্যপুথিখনৰ আগৰ পাঠবিলাকৰ প্ৰশ্নৰ উত্তৰবিলাক দিয়া হৈছে আজি আমি শেষৰ পাঠটোৰ প্ৰশ্নৰ উত্তৰবিলাক চাওঁ আহা এক নম্বৰত চোৱা চমু উত্তৰ লিখা প্ৰান্তীয় গোট কাক বোলে উত্তৰ হৈছে আৰ্থিক সামাজিক আৰু শৈক্ষিক অনগ্ৰহতাত ভোগা এই লোকসকলকে প্ৰান্তীয় গোট হিচাপে অভিহিত কৰিব পাৰি খ নম্বৰ অসমৰ চাহ খেতিৰ বাবে ব্ৰিটিছসকলে কৰ পৰা বনুৱা আমদানি কৰিছিল উত্তৰ হৈছে ভাৰতৰ মধ্যভাগৰ পৰা ব্ৰিটিছসকলে বনুৱা আমদানি কৰিছিল গ নম্বৰ কোনখন আইনমতে প্ৰাথমিক শিক্ষা বাধ্যতামূলক কৰা হয় উত্তৰ হৈছে শিক্ষাৰ অধিকাৰ আইন 2009 খ নম্বৰ গৰা খহনীয়া হ'লে কি হয় উত্তৰ হৈছে গৰা খহনীয়াৰ ফলত মানুহ সীমাহীন বিপৰ্যয়ৰ সন্মুখীন হয় গৰা খহনীয়াৰ ফলত বানপানী হয় বানপানীয়ে মানুহৰ ভেটি উচন কৰাৰ লগতে খেতি পথাৰৰ উৰ্বৰতাও নাইকিয়া কৰে গছ গছনি জীৱ জন্তু মৰি তহিলং হয় মানুহে শস্য উৎপাদন কৰিব নোৱাৰা হয় ১৯ নম্বৰ বৃহৎ নদী বান্ধৰ পৰা কি অপকাৰ হ'ব পাৰে উত্তৰ হৈছে নদী বান্ধৰ বাবে বান্ধৰ ওপৰৰ অংশত পানী জমা কৰি ৰাখিবলৈ এক বিস্তৃত এলেকাৰ প্ৰয়োজন হয় ফলত বান্ধ নিৰ্মাণ কাৰ্যকৰী হোৱাৰ বাবে এই অঞ্চলত বসবাস কৰা লোকসকলে নিস্থাই এৰি যাব লগাত পৰে আনহাতে বান্ধৰ নামনি অংশত বাস কৰা লোকসকলো নানা অসুবিধাৰ সন্মুখীন হয় নদীৰ পানীভাগক ওপৰৰ অংশত আবদ্ধ কৰি ৰখাৰ বাবে তলৰ কৃষিজীৱী লোকসকলে কৃষিৰ বাবে প্ৰয়োজনীয় পানী নাপায় নৈৰ পানী তৰাং হোৱাৰ লগে লগে তাত থকা মাছ পুঠি বিভিন্ন জলচৰ প্ৰাণীসমূহৰ বিলুপ্তি ঘটে নৈপৰীয়া মাছমৰীয়া লোকসকলৰ জীৱিকাত বাধা আহি পৰে জলপথেৰে আহ যাহ কৰা লোকসকলৰ যাতায়াতত বিজুতি ঘটে মুঠৰ ওপৰত সেই অঞ্চলৰ পাৰিপাৰ্শ্বিক ভাৰসাম্যতা বহুগুণে হ্ৰাস পায় এনে অৱস্থাৰ পৰিপ্ৰেক্ষিতত সেই অঞ্চলৰ মানুহৰ বসবাসৰ বাবে অনুপযোগী হৈ পৰে দুই নম্বৰ উত্তৰ লিখা ইয়াৰ ক নম্বৰ চোৱা কি কাৰণত প্ৰান্তীয় গোটৰ সৃষ্টি হ'ব পাৰে তেওঁলোকৰ প্ৰধান সমস্যাসমূহ কি উত্তৰ হৈছে আৰ্থিক সামাজিক আৰু শৈক্ষিক অনগ্ৰহতাত ভোগা এই লোকসকলকে প্ৰান্তীয় গোট হিচাপে অভিহিত কৰিব পাৰি উদ্যোগিক আৰু অৰ্থনৈতিক বিকাশ নগৰীকৰণ আদি প্ৰক্ৰিয়াৰ ফলস্বৰূপে এই লোকসকলে নিজৰ স্থায়ী ভেটি এৰিবলৈ বাধ্য হৈ পৰে পূৰ্বৰে পৰা আৰ্থ সামাজিক আৰু শৈক্ষিক দিশত অনগ্ৰহৰ এই মানুহখিনিয়ে নিজৰ অধিকাৰ হেৰুৱাই দিহহাৰা হৈ পৰে আৰু সমাজৰ কোনো দূৰ প্ৰান্তলৈ গুচি যায় লাহে লাহে তেওঁলোকৰ জীৱন জীৱিকাত আউল লাগে সংস্থাপনহীন হৈ অত্তত সিঁচৰিত হৈ পৰা মানুহখিনি সমাজৰ মূল অংশৰ পৰা বিচ্ছিন্ন হৈ পৰে খ নম্বৰ চোৱা জনজাতি আৰু অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলক সংবিধানে কি বিশেষ সুবিধা প্ৰদান কৰিছে উত্তৰ হৈছে এক নম্বৰ যদিহে প্ৰান্তীয় গোটৰ লোকে তেওঁলোকৰ মৌলিক অধিকাৰ খৰ্ব হোৱা বুলি অনুভৱ কৰে
তেনেহলে ন্যায়িকভাবে সেই অধিকাৰ পূৰ কৰাৰ দাবী উত্থাপন কৰিব পাৰে। দুই নম্বৰ, বিভিন্ন জনজাতিসকলৰ শৈক্ষিক বিকাশৰ বাবে শিক্ষানুষ্ঠান কাৰিকৰী প্ৰতিষ্ঠানসমূহত আসন সংৰক্ষণ কৰা হৈছে। তিনি নম্বৰ, জনজাতি আৰু অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ বাবে বিশেষ জলপানীৰ সুবিধা প্ৰদান কৰা হৈছে। চাৰি, অসমৰ চাহ জনগোষ্ঠীসকলৰ সুৰক্ষাৰ বাবে অসম চাহ শ্ৰমিক কল্যাণ পৰিষদ আছে। পাঁচ নম্বৰ, জনজাতি লোকসকলৰ বাবে ভূমি সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে। ছয়, অস্পৃশ্যতা বৰ্জন আইনৰ অধীনত সমাজৰ সকলো শ্ৰেণীৰ লোকৰ মাজত মিলামিচাৰ সুবিধা প্ৰদান কৰা হৈছে। সাত নম্বৰ, সংখ্যালঘু লোকসকলৰ ভাষা সংস্কৃতিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰি সংবিধানে তাত ৰক্ষণাবেক্ষণৰ ব্যৱস্থা কৰিছে। আঠ নম্বৰ, শিক্ষাৰ অধিকাৰ আইন 2009ৰ অধীনত সমাজৰ কোনো ল'ৰা ছোৱালী প্ৰাথমিক শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত হ'ব নোৱাৰাটো নিশ্চিত কৰিছে। গ নম্বৰ প্ৰশ্ন, পাৰ্বত্য অঞ্চলৰ জনজাতিসকলৰ বাবে কেনে ধৰণৰ স্বায়ত্ব শাসন আছে, দুখনৰ নাম লিখা। উত্তৰ হৈছে অসমৰ পাৰ্বত্য জনজাতি, অধ্যুষিত অঞ্চলৰ কাৰ্বিসকলৰ বাবে কাৰ্বি আংলং জিলা পৰিষদ আৰু ডিমা হাছাসকলৰ বাবে উত্তৰ কাছাৰ পাৰ্বত্য জিলা পৰিষদ গঠন কৰা হৈছে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। এতিয়া চোৱা তিনি নম্বৰ প্ৰশ্ন, ইয়াতে দিছে খালী ঠাই পূৰ কৰা, ইয়াৰ ক নম্বৰ চোৱা। সংবিধানৰ দৃষ্টিত আমি সকলোৱে এক, ইয়াতে খালী ঠাইত হ'ব ভাৰতীয়। খ নম্বৰ, ইয়াতে খালী ঠাইত হ'ব অসমৰ, অসমৰ মাটিত চাহ খেতিৰ বাবে উপযোগী। গ নম্বৰ, দেশৰ বিকাশত ভাগ ল'বলৈ প্ৰতিজন নাগৰিকেই খালী ঠাইত হ'ব দায়বদ্ধ। খ নম্বৰ, সংখ্যালঘু লোকসকলৰ ইয়াতে খালী ঠাইত হ'ব ভাষা, ভাষা সংস্কৃতিক গুৰুত্ব প্ৰদান কৰি সংবিধানে তাৰ ৰক্ষণাবেক্ষণৰ ব্যৱস্থা কৰিছে। ন নম্বৰ, মানুহে শস্য উৎপাদন কৰিব নোৱাৰে, ইয়াতে খালী ঠাইত হ'ব মৎস্য, মৎস্যও উৎপাদন কৰিব নোৱাৰে। এতিয়া আহিল চাৰি নম্বৰ, ইয়াতে দিছে শুদ্ধ অশুদ্ধ বাছি উলিওৱা, ইয়াৰ ক নম্বৰ চোৱা। অন্য প্ৰান্তৰ পৰা অহা ছাত্ৰ ছাত্ৰীৰ লগত বন্ধুত্ব কৰিম, এইটো হ'ব শুদ্ধ। খ নম্বৰ, বেলেগ বেলেগ ৰীতি নীতিৰে চলা মানুহক অৱহেলা কৰিম, এইটো হৈছে অশুদ্ধ। গ নম্বৰ, দেশৰ সকলোৰে মংগলৰ বাবে চৰকাৰৰ লগত সহযোগিতা কৰিম, এইটো হৈছে শুদ্ধ। খ নম্বৰ, আমি আন ব্যক্তিক শ্ৰদ্ধা মৰম সন্মান জনালেহে আমিও স্নেহ পাম, এইটো হৈছে শুদ্ধ। ন নম্বৰ, প্ৰাকৃতিক দুৰ্যোগ হ'লে আমি পৰস্পৰে পৰস্পৰক সহায় নকৰোঁ, এইটো হৈছে অশুদ্ধ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবা।